পিতৃয়ে মোবাইল কিনি নিদিয়াৰ বাবেই অঘটন। এতি কিশোরে সংঘটিত করিলে ভয়ঙ্কর ঘটনা। মোবাইল আসক্তির পরিণতি কিমান ভয়াবহ হব পারে চাওক। এই ঘটনা মানকাছাৰৰ উৰাৰ ভূঁইৰ। এটি 13 বছৰীয়া কিশোরে রুগীয়া পিতৃক হেঁচা দি আহিছিল মোবাইল বিচাৰি। মোবাইল বিচাৰি প্ৰতিদিনেই অশান্তি কৰিছিল সন্তানে। পিতৃয়ে মোবাইল কিনি দিব নোৱাৰাৰ ফলত ঘৰত কোনো নথকাৰ সুযোগতেই কিশোৰটিয়ে সংঘটিত কৰিলে ভয়ংকৰ ঘটনা। 13 বছৰীয়া শাহিনুৰ ইছলামে নিজকে শেষ কৰি পেলায়। মানে দেউতাৰ ওচৰত মোবাইল বিচাৰিছে। আগতে মোবাইল আছিল, মোবাইলটো বেয়া হৈছে চাগে, আকৌ নতুন কৰি মোবাইল কিনি দিব গৈ আছে। পেটছে এনেই পইচা পাতি যোগে আছে, দুখীয়া মানুহ। এনেই সেই মানুহজনো অপাৰেশ্যন হোৱা মানুহ, সকলোৱে মানুহ মেখেলাত গৈ হাজিৰা কৰি ইনকাম কৰে। তো সেই মানুহজনে কৈছে যে কিনি দিম, ৰখিনি দিম। তো কওঁতে কওঁতে ল'ৰাটো খং উঠিছে, আমি যিমান দূৰ শুনিছোঁ গাৰ্জেনৰ মুখত, তেওঁ খং উঠিছে। খং উঠাৰ পাছতে তাৰ মাকে ঘৰত আছিল, অকলে মাও বেলেগ ঠাইত আপোনাৰ পইচা ল'বলৈ কৈছে যে মোবাইল কিনিব লাগিব, তাৰ ঘৰতো পৰা পইচা কিনিছে। তো খালী ঘৰটো খালী আছিলে, লগে লগে এওঁ নিজে গৈ চিপ লৈছে, নিজে চিপ লৈ নিজে আত্মহত্যা কৰিছে। এইখিনি আমি যিমান দূৰ জানিব পাৰিছোঁ গাৰ্জেনৰ মুখত বা ওচৰ চুবুৰীয়াৰ মুখত, এনেকুৱা ঘটনা। এইটো আচলতে খুব দুৰ্ভাগ্যজনক কথা, দুখ লগা কথা। ইমান সৰু ল'ৰা এটা, ইমান সৰু ল'ৰা, এইটো বয়সত চিপ লোৱা বা এইটো গোসাঁই বয়সত এনেকুৱা এটা সিদ্ধান্ত লোৱা বহুত দুৰ্ভাগ্যজনক কথা। এইটো এটা চৰম সিদ্ধান্ত হৈছে, আৰু অভিভাৱকসকল সাৱধান হ'ব লাগে। মই ভাবোঁ ইয়াৰ পৰা বাকী অভিভাৱকসকলে সাৱধান হ'ব লাগে, শিক্ষা ল'ব লাগে। মোবাইলটো আচলতে মই ভাবোঁ যে মোবাইল মানে কেঁচুৱাৰ কাৰণে, কণ কণ শিশুৰ কাৰণে মোবাইলটোৰ ডেঞ্জাৰাছ ভাইৰাছ হৈছে, মোবাইল এডিক্টেড হৈছে। মোবাইল নাপালে ল'ৰা ছোৱালীয়ে কেঁচুৱাবিলাকে ভাত খাব নকৰে, মোবাইল নাপালে আত্মহত্যা কৰিব, মোবাইলৰ গেম খেলিব নোৱাৰিলে পাগল হৈ যাব। গতিকে এই মোবাইল এডিক্টেড, এই আজিৰ পৰা শিক্ষা ল'ব লাগে। প্ৰতিটো গাৰ্জেনে সাৱধান হ'ব লাগে, ল'ৰা ছোৱালীৰ হাতত কম বয়সে ল'ৰা ছোৱালীৰ হাতত মোবাইলটো দিব নালাগে। মই যিমান দূৰ ভাবোঁ মোবাইল দিলে লাহে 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 এওঁলোক এইটো মানে গেম খেলি খেলি মানে এডিক্টেড হৈ যায়, মানে নেখা যায়। যেনেকুৱা আপোনাৰ ড্ৰাগছ খেলে মানুহ আসক্ত হৈ যায়, যেনেকুৱা মদ খেলে আসক্ত হৈ যায়, এনেকুৱা মোবাইল নাপালে আজিকালি দেখা যায় যে মেক্সিমাম, আমি এইটোৱে নহয় ইয়াৰ আগতে বহুত ঘটনা দেখিছোঁ, এই মুম্বাই দিল্লী গুৱাহাটী চিটিৰ ভিতৰতো বহুত কণ কণ চিটিয়ে আত্মহত্যা কৰে, বিল্ডিঙৰ পৰা জঁপিয়ে মৰে মোবাইলটো নাপালে বা মোবাইলত গেম খেলিব নোৱাৰিলে। গতিকে পাবজি এটা সময়ত চাইছিলোঁ যে পাবজি বন্ধ কৰিলে, পাবজি বন্ধ কৰাৰ সময়ত লগে লগে কণ কণ চিটিবিলাকে বিল্ডিঙৰ পৰা জঁপিয়ে আত্মহত্যা কৰিছে, চিপ লৈছে। মোবাইল আসক্তি কেৱল উন্নত চহৰ অঞ্চলতেই বৃদ্ধি পোৱা নহয়, মোবাইল আসক্তিৰ গ্ৰাসত পৰিছে গ্ৰাম্য অঞ্চলো, যাৰ পৰিণতি হৈ পৰিল অতি ভয়াবহ। সন্তানৰ হাতত মোবাইল তুলি দিয়াৰ আগত 100 বাৰ ভাবক। সমনীয়াৰ সৈতে খেল ধেমালি কৰা বয়সত মোবাইল আসক্তিয়ে ধ্বংসৰ গৰাহলৈ ঠেলি নিছে কণ কণ ল'ৰা ছোৱালীক। দক্ষিণ হালমাৰাৰ পৰা মনোৱাৰ আলীৰ ৰিপৰ্ট, টাইম 8।